বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ আপোনালোকলৈ কেইটামান বিশেষ আপডেট যিসকলে এতিয়ালৈকে চেণ্টাৰ চিলেকশ্যন কৰিব পৰা নাই কিবা এৰ'ৰ আহি আছে বা ইনভেলিড দেশ হৈ আছে তেওঁলোকলৈ এটা খবৰ তাৰপিছত নতুনকৈ চেণ্টাৰ চিলেকশ্যনৰ ওপৰত আন এখন ন'টিছ আহিছে ছাব্বিছ তাৰিখে অৰ্থাৎ যোৱাকালি সেই বিষয়ে কিছু আলোচনা চ' ভিডিঅ'টো আৰম্ভ কৰিছোঁ আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈকে চাব দুটা তিনিটা প্ৰব্লেমক লৈ আমি আজি ডিছকাছ কৰিম অসম পুলিচৰ যি চেণ্টাৰ চিলেকশ্যন বা ডেটক লৈ চ' যিসকলে ফাৰ্ষ্ট লিষ্টত চিলেক্ট হৈছিল বা ফাৰ্ষ্ট কাট অফ লিষ্টত তেওঁলোকে পাছ কৰিছিল তেওঁলোকৰ চেণ্টাৰ চিলেকশ্যন অলৰেডি হৈ গৈছে আৰু ত্ৰিছ তাৰিখলৈকে চলিব চ' যিয়ে নহওক তেওঁলোকে কৰিব পাৰি আছে কোনো ধৰণৰ সমস্যা হোৱা নাই কিন্তু যিসকলে যোৱাকালি চিলেক্ট হ'ল অৰ্থাৎ ছেকেণ্ড কাট অফ লিষ্টত চিলেক্ট হ'ল তেওঁলোকে কিন্তু তেওঁলোকৰ নাম প'ৰ্টেলত এতিয়া এতিয়ালৈকে আপডেট হোৱা নাই আৰু যাৰ কাৰণে তেওঁলোকে যদি সেই এপ্লিকেশ্যন নাম্বাৰটো মাৰিছে বা ডেট অফ বাৰ্থ মাৰিছে তেওঁলোকক ইনভেলিড দেখুৱাইছে ছ' যাৰ কাৰণে প্ৰব্লেম হৈছে চ' আপোনালোকক এটা কথা জনাওঁ যে এইখিনি বস্তু এতিয়ালৈকে যি ছেকেণ্ড কাৰ্ড অফ লিষ্ট দিল সেই কাৰ্ড অফ লিষ্টটো এতিয়ালৈকে কিন্তু আপডেট হোৱা নাই যিসকলখিনি পাছ কৰিলে তেওঁলোকৰ নাম কিন্তু এতিয়ালৈকে একজাম পৰ্টেলত আপলোড হোৱা নাই গতিকে যেতিয়ালৈকে আপলোড নহয় তেতিয়ালৈকে আপোনালোকে যদি সেই এপ্লিকেশ্যন নাম্বাৰবোৰ মাৰি থাকে তেনেহ'লে নিশ্চয়কৈ ইনভেলিড দেখুৱাবই সো যার কারণে কিছু সময় রব লাগবে আর দুই দিন পিছত সেইখানি বস্তু পৰ্টেলত নিশ্চয়ক আপডেট হব আর আপডেট হওয়ার পিছন আপনার সেই এপ্লিকেশন নাম্বাৰটো মারিলেই সেই ডেট অফ বার্থ মাৰিলে আপোনালোকৰ ডিটেলস আহি যাব আর আপনাদের নতুনকৈ বস্তুখিনি বস্তুখিন্টারখানি সিলেক্ট করে রিচিপ্ট উলিয়াই লব পাৰিব বা এপ্লাই করব পাব সো এইখিন আসিল লগ ইন করার সমস্যা আসিল সেইখিন দ্বিতীয়তে সেন্টার সিলেকশনের উপর আন এখন নোটিস আহিছে যাকালি সেই নোটিস হলে চাওক ইয়াত যিখিনি চেণ্টাৰ চিলেকশ্যন চেণ্টাৰ আগতে দিয়া আছিল সেইখিনি কিছু এডজাষ্ট হৈছে দুটা এটা লোকেশ্যন চেঞ্জ হৈছে আৰু ছাপ'জ বঙাইগাঁও আছিল বঙাইগাঁওটো এতিয়া নাই আৰু বঙাইগাঁৱতটো কোকৰাঝাৰলৈ বা নলবাৰীলৈ এডজাষ্ট কৰা হ'ব ছ' ইয়াত ডিউ টু এডমিনিষ্ট্ৰেটিভ একজিকেঞ্চিজ দা ৰিটাৰ্ণ টেষ্ট উইল নট বি কণ্ডাকটেড ইন দ্য ফলয়িং ল'কেচনছ অন টুৱেণ্টি টু টুৱেণ্টি টুৱেণ্টি টু চৌব্বিছ তাৰিখে হ'বলগীয়া যি কমন ৰিটাৰ্ণ এক্সাম সেই ৰিটাৰ্ণ এক্সামৰ চেণ্টাৰ আগতে কি আছিল বঙাইগাঁওটো আছিল চ' সেই বঙাইগাঁওটো এতিয়া নাই আৰু দুটা এটা ইফাল সিফাল হ'ব পাৰে আপোনালোকে চাই ল'ব আপোনালোকৰ যিটো চেণ্টাৰ আশে আশে পাশে আছে চ' ইয়াত নতুনকৈ এই আঠটা চেণ্টাৰত বৰ্তমান এক্সাম পতা হ'ব বিছ তাৰিখে আৰু আগত যিখিনি দিয়া হৈছিল সেইখিনি কিন্তু ইয়াত এডজাষ্ট হ'ব গোটেইখিনি প্ৰায় ছেমেই আছে বাকী দুটা এটা সিফাল সিফাল হ'ব পাৰে ছ' এইখনো এখন আছিল এটা বিগ আপডেট কাৰণ যিসকলে কিন্তু আগতে চেণ্টাৰ চিলেক্ট কৰিছে আৰু যিটো বৰ্তমান চেণ্টাৰ চিলেক্ট চেণ্টাৰ লিষ্টত নাই সেইখিনি কিন্তু এডজাষ্ট হৈ যাব এই আঠটা চেণ্টাৰৰ ওপৰত মানে আশে পাশে থকা চেণ্টাৰত এইটো এডজাষ্ট হৈ যাব চ' এইখিনি আছিল চেণ্টাৰ চেনেলখনত লৈ আপডেট আৰু বাকী ডেটক লৈ কিছু ভুৱা বাতৰি ওলাই আছিল টাইম এইট আমাৰ এটা চেনেলে এটা দিছিল যে ত্ৰিছ তাৰিখে হ'বলগীয়া এক্সামখন পিছ পিছুৱাইছে তেওঁলোকে এইটোও নাজানে যে ত্ৰিছ তাৰিখে এক্সাম নাছিল বিশ তাৰিখেহে আছিল চ' এইটো একদম সম্পূৰ্ণভাৱে মিছা এটা বাতৰি কেনেকৈ তেওঁলোকে এনেকুৱা ধৰণৰ ফেক নিউজ প্ৰচাৰ কৰিব পাৰে এইটো তেওঁলোকেই জানে চ' যিয়েই নহওক বিশ তাৰিখে হ'বলগীয়া এক্সামখন বিছ তাৰিখে এতিয়ালৈকে আছে প'ষ্টপন কৰিবলগীয়া হ'লে কৰিব পিছত কিন্তু এতিয়ালৈকে কৰা নাই আৰু যিহেতু আজিও যি ন'টিছ আহিল বা কালি যি ন'টিছ আহিল ছাব্বিছ তাৰিখে সেই ন'টিছখনতো কোনো ধৰণৰ কি পচপ পষ্টপনমেণ্টক লৈ কোনো ধৰণৰ আলোচনা হোৱা নাই বা কোনো ধৰণৰ ন'টিছ অহা নাই চ' যিয়েই নহওক ছ' যিয়ে নহওক এইখিনি বস্তু আপোনালোকলৈ জনাই জনাব জনাব আছিল আৰু জনালোঁ ভিডিঅ'ৰ মাধ্যমেৰে চ' আপোনালোকক আমি এটা কথা জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ এই ইউটিউব চেনেলৰ লগে লগেই ইউটিউব চেনেলৰ লগতে টেলিগ্ৰাম এটা গ্ৰুপ আছে য'ত আমি কুইজবোৰ ডিছকাশ্যন কৰোঁ আপোনালোকৰ সহায় হোৱাকৈ যিখিনি পাৰোঁ মুঠতে ইংৰাজী গ্ৰামাৰ আৰু জি কেৰ ওপৰত আমি মেইনলি আলোচনা কৰি আছোঁ বৰ্তমান কুইজ ছেনবিলাক ত' আপোনালোকে জইন কৰিব পাৰে ডিছক্ৰিপশ্যনত বা আই বটনত ক্লিক কৰি আই বটনত চাব আপোনালোকে লিংক আহি আছে চ' সেই টেলিগ্ৰাম চেনেলত জইন কৰিব পাৰে বা ডিছক্ৰিপশ্যনৰ পৰা লিংক দি আছে তাতে গৈ টেলিগ্ৰাম চেনেল যিটো লিংক দি আছে সেইটোত গৈ জইন কৰি ল'ব আৰু আপোনালোকক বিশেষকৈ ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে সকলোবোৰ চেনেলেই চাই মই জানো চ' চোৱাটো ভাল আপোনালোকে নিজেই কিতাপবোৰ পঢ়ক আৰু ভালকৈ চাওক নিজৰ নিজৰখিনি আপোনালোকে নিজে ক্লিয়াৰ কৰি লওক তাৰ পিছত আপোনালোকে ইউটিউব চেনেলবোৰ চাব পাৰে আর নিশ্চয়কৈ মর চ্যানেলটাই সাবস্ক্রাইব করব আমি যেন এই হিসাবত মেইনলি ইংলিশ গ্রামার তারপি বা জেনেৰেল ইংলিছ তারপিছ জি কের ওপৰত আমি আলোচনা করো সো জি কে র বহু আছে কিন্তু জেনেৰেল ইংলিশ বা ইংলিছ গ্রামারর চ্যাল খুব কম আছে সো আপনার কাইণ্ডলি যদি ইংরাজি গ্রামারত উইক আছে বা যদি ইংরাজি গ্রামার আপনার সিমান উন্নত লেভেলৰ নহয় তেনেহলে নিশ্চয়কৈ সাবস্ক্রাইব করে রাখব আমার তেকা ভিডিওব থাকিব থাকি নিশ্চয়ক এক্সামল চ' ধন্যবাদ দৰ্শকসকল আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে আশা ৰাখিছোঁ আপোনালোকে আমাৰ এই চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু টেলিগ্ৰাম চেনেলটোৰ লগতে জইন কৰি ৰাখিব ধন্যবাদ দৰ্শকসকল আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে